নমস্কাৰ বন্ধু বন্ধুসকল, আপোনাৰ সকলো মই ইউটিউব চেনেল অমনিপ্ৰেজেন্ট অভিলৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ মই কৰ্মৰত আৰ্য বিদ্যাপীঠ মহাবিদ্যালয় সাহিত্য শিক্ষিত গুৰুনাথৰ প্ৰেক্ষাগৃহত, আৰু ইয়াতে চলি আছে ডিপাৰ্টমেণ্ট অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰেনৰশ্বিপে আয়োজন কৰা এক্সিবিশ্যন কাম চেৰলৈ। আৰু ইয়াতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ স্কিল, নিজৰ টেলেণ্ট দেখুৱাৰ কাৰণে এই আয়োজনটো কৰা হৈছে। সঁচাকৈ খুব ভাল লাগিছে দেখি তেওঁলোকৰ টেলেণ্টসমূহ, আৰ্টছ, ক্ৰাফ্ট বা যি ফুড, যিকোনো ফালৰ পৰা তেওঁলোকে নিজৰ প্ৰতিভা দেখুৱাবৰ কাৰণে এই আয়োজনটো কৰা হৈছে। আৰু বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী এই কলেজৰ ডিপাৰ্টমেণ্টসমূহ, বিভিন্ন ডিপাৰ্টমেণ্টসমূহৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ টেলেণ্টসমূহ দেখুৱাবলৈ ইয়াতে চান্স পাইছে। ছ' আপোনালোকক দেখুৱাই যাম কি কি ইয়াতে তেওঁলোকে প্ৰদৰ্শন কৰিছে, কেনেকুৱা ধৰণৰ বস্তু তেওঁলোকে প্ৰদৰ্শন কৰিবলৈ আহিছে ইয়াতে। ছ' দেখুৱাম আপোনালোকক, ছ' স্কিপ নকৰি ভিডিঅ'টো চাই যাব। ধন্যবাদ। ছ' ভিউৱাৰ্ছসকল, এই ছাত্ৰীসকলৰো প্ৰতিভা প্ৰশংসনীয় কাৰণ তেওঁলোকে ইনষ্টেণ্ট ইয়াৰিং বনাই আছে। ছ' আপোনালোকে কৈ দিব লাগে কেনেকুৱা ধৰণৰ, কেনেকুৱা কালাৰৰ আপোনালোকে ইয়াৰিং বনাব খোজে, তেওঁলোকে ইনষ্টেণ্ট তেওঁলোকে বনাই দি আছে। ছ' ভিউৱাৰ্ছসকল, এতিয়া আমি দৈ ফুচকা খাম। আমি এই আমাৰ কমাৰ্চ কলেজ, কি খাইছে এই আমাৰ প্ৰিপাৰেশ্যন চলি আছে পিছফালে। আৰু চাব লগা আছে, কিমান চাওক কিমান আছে দেখাই আছো। ছ' এই আমাৰ দহি ফুচকা প্ৰিপেয়াৰ কৰি আছে ষ্টুডেণ্টসকলে। ছ' বঢ়িয়া লাগিছে দেখি পেলাই, আৰু ইমান কষ্ট কৰি আছে এই ষ্টুডেণ্টসকলে, আৰু এই তেওঁলোকৰ স্কিলসমূহ দেখি পেলাই সঁচাকৈ খুব ভাল লাগিছে। অকল ইয়াতে খোৱাই নহয়, ক্ৰাফ্টৰ পৰা আৰম্ভ কৰি আৰ্টৰ পৰা আৰম্ভ সকলো দিশৰ পৰাই যে ষ্টুডেণ্টসকল ইমান পাৰ্গত, ছ' দেখি সঁচাকৈ ভাল লাগিছে। তেওঁলোক যাতে আগুৱাই যাওক তাৰে কামনা কৰিছোঁ। মই কৈছে মিলাম নেকি?
চাহ খাই ঠিক আছে স্মিতাই গৈ স্মিতাই বেয়া খাই খালি সো ভিউয়ার্সসকল আজি ভিডিওটো ইমানেই আছিলে যদি ভিডিওটো চাই ভাল পাইছে প্লিজ লাইক ছাবস্ক্রাইব কৰিব নাপাৰিব আৰু বেল বাটন দিব নাপাৰিব ধন্যবাদ